আজি তুমি ইষ্টাৰ টপ কৰিছা, তোমাৰ অনুভূতি কি? হয়, আজি আমাৰ ৰিজাল্ট দিছে যদিও মই আশা অনুযায়ী ফলাফল দেখুৱাব নোৱাৰিলোঁ। হয়তো চৰকাৰে যদি আমাৰ পৰীক্ষাটো অনুষ্ঠিত কৰিলেহেঁতেন তেনেহ'লে হয়তো মই ইয়াতকৈ আৰু ভাল ফলাফল নম্বৰ লাভ কৰিম বুলি মই বিশ্বাস আছিল। এনে তুমি কিমান নম্বৰ পাইছা? মই এনে তোমাৰ 99.9 নম্বৰে পাইছোঁ, মানে 99.9 পাৰ্চেণ্টেজ পাইছোঁ আৰু। কিন্তু মই আৰু বেছি পাম বুলি ভাবিছিলোঁ, কাৰণ মই বহুত কষ্ট পাইছিলোঁ আৰু বেছি পাম বুলি বিশ্বাস আছিল, কাৰণ মই বিজ্ঞানৰ ছাত্ৰ আছিলোঁ। সেইকাৰণে মই আৰু বেছি পাম বুলি ভাবিছিলোঁ। মানে মই প্ৰত্যেকটো বিষয় তোমাৰ এখন নম্বৰকৈ থাকে না, মই আৰু 20+ পাম বুলি ভাবিছিলোঁ। মানে মই প্ৰত্যেকটো বিষয়ত এখন 20 পাম বুলি ভাবিছিলোঁ। কিন্তু মই দুৰ্ভাগ্যক্ৰমত যিহেতু পৰীক্ষাটো নহ'ল, সেইকাৰণে মই 99% মানে নিজৰ সান্তনা দিব লগা হ'ল। তুমি এনে কেনেকৈ পঢ়িছিলা? চাব, মই বহুত কষ্টকৈ পঢ়িছিলোঁ। মই 24 ঘণ্টাৰ ভিতৰত মই 22 ঘণ্টাই পঢ়িছিলোঁ। আৰু মই বায়'লজি আমাৰ ছাবজেক্ট আছে, এটা বায়'লজিৰ যিখিনি প্ৰেক্টিকেল মই সেইখিনি সপোনতে কৰা আছিলোঁ। আৰু আমি বিৰাট দুখীয়া মোৰ ঘৰৰ ল'ৰা মই, হা মোৰ মানে মোৰ টিউশ্যন পাতি একো ল'ব পৰা নাই, মই কাগজ কিনাৰ কাৰণে মোৰ পইচা নাছিল, কিতাপ কিনাৰ কাৰণে মোৰ পইচা নাছিল। মই কি কৰিছোঁ, সেই কলপাত যে আছে সেই কলপাত আনি কিনে সেই কলপাতত মই নিজে কিতাপ লিখিছিলোঁ, সেই কিতাপ লিখি কিনে মই পঢ়িছিলোঁ। আৰু আপোনাৰ না আছিল আমাৰ লাইট, না আছিল পোহৰ, না আছিল কেৰাচিন, একোৱেই নাছিল। যেতিয়া মানুহে ৰাস্তাৰে চিগাৰেট খাই খাই যাওঁছিল, মই কি কৰিছিলোঁ, সেই ৰাস্তাত সেই মানুহৰ পাছে পাছে যাওঁছিলোঁ। যেতিয়া সেই চিগাৰেটৰ সৰু টুকুৰাটো মানুহে পেলাই দিছিল, পেলাই দি গুচি যাওঁছিল, তেতিয়া মই কি সেই টুকুৰাটো মই গধূলি ৰুমত অনা আছিলোঁ। আৰু ৰুমত আনি কিনে সেই টুকুৰাটো মানে খুচকে দিছিলোঁ, খুচকে দিয়াটো বেছি হৈছিল, সেই পোহৰেদি মই পঢ়িছিলোঁ। ইমান কষ্টকৈ পঢ়িছিলোঁ, মই মানে বহুত কষ্টকৈ পঢ়িছিলোঁ। সেই হিচাপে মোক চৰকাৰে যদিও 99 দিছে, মোৰ কষ্ট হিচাপে মোক দেখ দিব লাগিছিল লেখৰ ভিতৰত, মানে মোক 50 লাখ বনাচে দিব লাগিছিল, মানে মোৰ কষ্টৰ কাৰণে। আৰু তুমি বিজ্ঞানৰ ছাত্ৰ আছিলা, চ' বিজ্ঞানৰ ছাত্ৰ ছাত্ৰীসকল কেনেকৈ পঢ়িব লাগে তাৰ বিষয়ে কিবা কোৱা নেকি? হয় চাওক, ছায়েন্সত হ'ল কি প্ৰেক্টিকেলটো মেইন ইম্পৰ্টেণ্ট মানে, আৰু মই প্ৰেক্টিকেলত সদায় গুৰুত্ব দি আছিলোঁ। মই বহুত প্ৰেক্টিকেল বনাইছিলোঁ, মই আপোনাৰ কেমেষ্ট্ৰিৰ যি প্ৰেক্টিকেল আছে সেইটো মই কি কৈছোঁ, চিকৰ খাই, গুটকা খাই, এইবিলাক খাই কিনে প্ৰেক্টিকেল কেমেষ্ট্ৰি প্ৰেক্টিকেল কৰা আছিলোঁ। আৰু আপোনাৰ যদি ফিজিক্সৰ প্ৰেক্টিকেল, সেইটো মোৰ লগত সদায় গোৱা আছিল। মই যেতিয়া ক্লাছত গৈছোঁ তেতিয়া মোৰ লগত কাজিয়া লগা আছিল, আৰু তাৰ পৰা নিউটনৰ প্ৰতিক্ৰিয়া আছে, প্ৰতিক্ৰিয়া থাকে, মই সেইটো বুজি আছিলোঁ। কাৰণ মই তাক মাৰিলে মোকো মাৰা আছিল, আৰু মোক যদি এক গুচা মাৰে মই তাক গুচা মাৰা আছিলোঁ। মানে এনেকৈ মই মানে প্ৰতিটো বলৰ প্ৰতিক্ৰিয়া থাকে, সেইটো মই বুজি পাইছিলোঁ। সেয়ে মই ছায়েন্সৰ ষ্টুডেণ্টসকলকে ক'ব খুজিছোঁ, তোমালোকে প্ৰেক্টিকেল কৰা, তোমালোকে নিজৰ মাজতে প্ৰেক্টিকেল কৰা, তোমালোকে যিমান পাৰা সিমান প্ৰেক্টিকেল কৰা, কাৰণ ছায়েন্সত প্ৰেক্টিকেলটো বেছি ইম্পৰ্টেণ্ট হয়। এইবাৰ ফাৰ্ষ্ট একেৰাহে পাছ কৰছো, তাকো 60%। তুমি যেহেতু এইবাৰ এইচএছ পৰীক্ষা দিলা হয়, এইবাৰ পৰীক্ষা নহ'লাকৈ তোমাৰ যি ৰিজাল্ট হওক তুমি কিমান সন্তুষ্ট হৈছা? হয়, মই এইবাৰ এইচএছ পাছ কৰিলোঁ, কিন্তু মই ভবা অনুযায়ী নম্বৰ নাপালোঁ। মই ভাবিছিলোঁ যে 90+ পাম বুলি। এয়া চাওক দৰ্শক, আমাৰ ছাত্ৰই যিখিনি নম্বৰ পাইছে সেইখিনি নম্বৰত সন্তুষ্ট হোৱা নাই। সেয়েহে ভাইটি, তোমাৰ মেট্ৰিকত পাৰ্চেণ্ট কিমান আছিল? মই মেট্ৰিক 4 বাৰ দিছিলোঁ, মোৰ মেট্ৰিকত 32% আহিছিল। কিন্তু মেট্ৰিক 4 বাৰ দিছিলোঁ, মোৰ মেট্ৰিকত 32% আহিছিল। কিন্তু মই এইচএছত ৰেংক বুলি ভাবিছিলোঁ, কিন্তু চৰকাৰে পৰীক্ষা নপতাৰ কাৰণে মোৰ সপোনটো বাস্তৱত পূৰণ কৰিব নোৱাৰিলোঁ। আমাৰ বাপুতে এইবাৰ 99% পাইছে, সি সবকেইটা টেক্সই পাইছে, কিন্তু অসমীয়াত খুব বেয়া কৰলা, সি অসমীয়াত মাত্ৰ 98%। মোৰ ল'ৰাটো কেতিয়াবা 3 বাৰ ফেইল কৰিও এইবাৰ হায়াৰ ছেকেণ্ডেৰী 95% কৰে। আপোনাৰ ল'ৰাটো মেট্ৰিকত কিমান পাৰ্চেণ্ট কৰিছিল? আমাৰ সি মেট্ৰিকত পঢ়াই নাছিল ভালকৈ, সি হাই ছেকেণ্ডেৰীতহে পঢ়িছিল, মেট্ৰিকত সিয়াৰ 60%হে আছিল। ৰ'বা, এইবাৰ কিন্তু পৰীক্ষা নোহোৱাকৈয়ে নম্বৰ দিছে, তোমালোকে জানে নাই এইখিনি? সেইটো হয়, কিন্তু আমাৰ বাপুটোৱে এইবাৰ পঢ়িছিল, আমাৰ বাপুটোৱে বহুত পঢ়িছিল এইবাৰ।